Hello everyone. Job education channel আপোনালোকক স্বাগতম জনাইছো। ইতিমধ্যে গভৰ্ণমেণ্টৰ ফালৰ পৰা 5800 পদ মুকলি হৈছে আৰু বহুতেই ভাল খবৰ। জুনিয়ৰ এছ'চিয়েট অৰ্থাৎ আৰু কাষ্টমাৰ ছাপোৰ্টৰ কাৰণে গভৰ্ণমেণ্ট জব হয় আৰু নতুন চাকৰি আবেদন কৰিব পাৰিব। আমাৰ অসমৰ ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব আৰু লগতে ফিজটো নীল কৰিছে, অৰ্থাৎ যিসকল SC ST PWD কেণ্ডিডেট হয় তেওঁলোকে কোনো ধৰণৰ ফিজ দিব নালাগে আৰু সকলোখিনি আপোনালোকে জানিব পাৰিব। ভিডিঅ'টো সকলোকে চাব, সকলোখিনি ডিটেইলছত আপোনালোকৰ মাজত জনাম। আৰু ষ্টেট বেংক ফালৰ পৰা ইতিমধ্যে ওলাইছে ৰিক্ৰুইটমেণ্টটো অফ জুনিয়ৰ এছ'চিয়েটছ কাষ্টমাৰ ছাপোৰ্ট এণ্ড চেলছ, অৰ্থাৎ আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰিব, অনলাইন এপ্লিকেশ্যন অৰ্থাৎ আৰু লগতে ইয়াত অনলাইন ৰেজিষ্ট্ৰেশ্যন অফ এপ্লিকেশ্যন এণ্ড পে'মেণ্ট অফ ফিজ 7/9/2022 27/9/2022 অৰ্থাৎ 7/9/2022 পৰা 27/9/2022লৈকে আবেদন প্ৰক্ৰিয়া থাকিব। ইতিমধ্যে অনলাইন আবেদন আপোনালোকে কৰিব পাৰিব আৰু ডেছক্ৰিপশ্যনতো লিংক দিয়া হ'ব। আৰু বিশেষভাৱে ভাল খবৰটো এইটোৱে যে আমাৰ অসমৰ বাবেও আহিছে আৰু যিসকল লোকে ইংলিছ, আছামিজ, হিন্দী ভাল ধৰণে ক'ব পাৰে, লিখিব পাৰে, তেওঁলোকে এই পদকেইটাত এপ্লাই কৰিব পাৰিব নিশ্চিতৰূপে আৰু বহুতো ভাল পদ হয়। আৰু লগতে ইয়াতে ভাল খবৰ এইটোৱে যে PWD কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব আৰু এজ লিমিটটো ইয়াতে দি দিছে, অৰ্থাৎ আপোনালোকৰ বয়সটো ইয়াতে মেনশ্যন কৰিছে নট বিল' 20 years এণ্ড নট এবভ 28 years। আৰু লগতে ইয়াতে উল্লেখ কৰিছে SC ST সকলে এজ ৰিলেক্সেশ্যন পাব 5 বছৰ, লগতে OBC সকলে 3 বছৰ আৰু লগতে PWD জেনেৰেল আৰু EWS সকলে 10 বছৰ এজ ৰিলেক্সেশ্যন পাব আৰু লগতে PWD SC ST সকলে 15 বছৰ এজ ৰিলেক্সেশ্যন পাব আৰু PWD OBC সকলে 13 years এজ ৰিলেক্সেশ্যন পাব। আৰু লগতে ইয়াতে সকলোখিনি উল্লেখ কৰি দিছে আৰু ইয়াতে আপোনালোকে দেখিব পাৰিছে হিয়াৰিং ইম্পায়াৰ্ড, অৰ্থাৎ যিসকল PWD কেণ্ডিডেট হয় তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু লগতে যদি আমি কোৱালিফিকেশ্যনখিনি কথা কওঁ, কোৱালিফিকেশ্যনখিনি বিচাৰিছে আপোনালোকক মই সকলোখিনি ডিটেইলছত জনাইছোঁ। গ্ৰেজুৱেশ্যন অৰ্থাৎ গ্ৰেজুৱেশ্যন পাছ কৰাসকলে এপ্লাই কৰিব পাৰিব। আৰু এটা ভাল খবৰ, যদি আপোনালোকে গ্ৰেজুৱেশ্যন স্নাতক অথবা গ্ৰেজুৱেশ্যন মানে স্নাতক হয় আৰু স্নাতকৰ শেষ বৰ্ষৰ ছেমিষ্টাৰত আছে, যদি শেষৰ ছেমিষ্টাৰত যদি আপোনালোকে আছে, সেইসকল কেণ্ডিডেটো এপ্লাই কৰিব পাৰিব যদিহে 30 তাৰিখ 11 মাহ 2022 অথবা 30 তাৰিখ 11 মাহ 2022 আগত স্নাতক গ্ৰেজুৱেশ্যন হয়, তেতিয়া প্ৰমাণ হিচাপে দিব লাগিব। অৰ্থাৎ এতিয়া আপোনালোকে মেইন কথাটো গম পালে, গ্ৰেজুৱেশ্যন যদি আপোনালোকে কৰিছে এপ্লাই কৰিব পাৰিব। লগতে যদি আপোনালোকে গ্ৰেজুৱেশ্যনৰ শেষ বৰ্ষত অৰ্থাৎ শেষ ছেমিষ্টাৰত আপোনালোকে আছে, সেইসকল কেণ্ডিডেটো এপ্লাই কৰিব পাৰিব যদিহে 30 তাৰিখ 11 মাহ 2022 অথবা আগত স্নাতক হয়, তেতিয়াও আপোনালোকে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ উল্লেখ কৰি দিছে ইয়াত। আৰু লগতে আপোনালোকৰ লগতে নিজৰ যিটো ষ্টেট হয়, ষ্টেটৰ ভাষাটো ভাল ধৰণে ক'ব, লিখিব আৰু লগতে বুজিব পৰা হ'ব লাগিব। লগতে হিন্দী ইংলিছটো আপোনালোকে জানিব লাগিব, তেতিয়াহে এইখিনি পদত এপ্লাই কৰিব পাৰিব। আৰু ভালেখিনি পদ ওলাইছে, আমাৰ অসমৰ কাৰণেও ভাগ কৰা আছে, আপোনালোকৰ মাজত দেখুৱাম। আৰু লগতে ইয়াতে সকলোখিনি আপোনালোকক দি দিছে, চিলেকশ্যন প্ৰচিডিউৰখিনি দি দিছে। দ্য চিলেকশ্যন প্ৰচেছ উইল কনজিষ্ট অনলাইন, ইয়াতে উল্লেখ কৰিছে অনলাইন টেষ্ট। আৰু লগতে আপোনালোকৰ এটা প্ৰিলিমিনেৰী এক্সাম হ'ব, তাৰপিছত মেইন এক্সামটো তাৰপিছত পাতিব। ফেজ 1 এক্সামটোত আপোনালোকে দিব লাগিব ইংলিছ লেংগুৱেজ, অৰ্থাৎ ইংলিছ। নাম্বাৰ অফ কুৱেশ্যন থাকিব 30টা আৰু মেক্সিমাম মাৰ্ক থাকিব 30 আৰু ডিউৰেশ্যন থাকিব 20 মিনিটছ। টোটেল আপোনালোকৰ 1 আৱাৰ সময় থাকিব, অৰ্থাৎ 1 ঘণ্টা সময় থাকিব। আৰু লগতে নিউমেৰিকেল এবিলিটি 35টা কুৱেশ্যন থাকিব, লগতে মেক্সিমাম মাৰ্ক 35 থাকিব আৰু লগতে ডিউৰেশ্যন 20 মিনিটছ থাকিব। আৰু ৰিজনিং এবিলিটি আপোনালোকৰ 30 মাৰ্ক আৰু 30টা কুৱেশ্যন 35টা কুৱেশ্যন থাকিব আৰু 35 মাৰ্ক থাকিব, 20 মিনিটছ সময় দিব। আৰু টোটেল আপোনালোকৰ 100টা কুৱেশ্যন আহিব আৰু লগতে মেক্সিমাম মাৰ্ক 100 আৰু ডিউৰেশ্যন দিব 1 ঘণ্টা সময়। আৰু এইখিনি পাছ কৰাৰ পাছত আপোনালোকে ফেজ 2 এক্সাম দিব লাগিব। এই ফেজ 2 এক্সামত আপোনালোকৰ জেনেৰেল অথবা ফাইনেন্সিয়েল এৱাৰনেছৰ বিষয় লৈ আহিব। তাত থাকিব 50টা কুৱেশ্যন আৰু 50 মাৰ্ক থাকিব, ডিউৰেশ্যন 35 মিনিট থাকিব, অৰ্থাৎ 35 মিনিটছ থাকিব। আৰু লগতে জেনেৰেল ইংলিছ আপোনালোকে ইংলিছ 40টা কুৱেশ্যন থাকিব, লগতে 40 মাৰ্ক থাকিব আৰু 35 আপোনালোকৰ ডিউৰেশ্যন অৰ্থাৎ সময় দিছে। আৰু কোৱান্টিটেটিভ এপ্টিটিউডত আপোনালোকৰ 50টা কুৱেশ্যন থাকিব আৰু 50 মাৰ্ক থাকিব, 45 মিনিটছ সময় দিব। আৰু ৰিজনিং এবিলিটি এণ্ড কম্পিউটাৰ এপ্টিটিউডৰ কাৰণে আপোনালোকৰ 50টা কুৱেশ্যন থাকিব, 60 মাৰ্ক থাকিব আৰু লগতে 45 মিনিটছ সময় দিব। টোটেল আপোনালোকৰ 190টা কুৱেশ্যন থাকিব আৰু লগতে 200 মাৰ্ক থাকিব আৰু 2 ঘণ্টা 40 মিনিট আপোনালোকৰ এক্সামটো হ'ব। আৰু লগতে ইয়াতে উল্লেখ কৰিছে নিগেটিভ মাৰ্ক থাকিব বুলি। দেয়াৰ উইল বি নিগেটিভ মাৰ্ক ফৰ ৰং আনচাৰ, যদি আপোনালোকে ভুল উত্তৰ দিয়ে নিগেটিভ মাৰ্ক থাকিব। আৰু লগতে 1/4 মাৰ্ক আপোনালোকৰ নিগেটিভ মাৰ্ক থাকিব। আৰু লগতে সকলোখিনি ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেট আৰ ৰিকুৱাৰ্ড টু স্ক'ৰ এ মিনিমাম পাৰ্চেণ্টেজ মাৰ্ক অন এগ্ৰিগেট ফৰ SC ST OBC PWBD ESM DE SM কেণ্ডিডেট 5% ৰিলেক্সেশ্যন এভেইলেবল দেয়াৰ অন। আৰু লগতে মিনিমাম কোৱালিফাইং মাৰ্ক আপোনালোকক সকলোখিনি দি দিলে। আৰু ন' মিনিমাম কোৱালিফাইং মাৰ্ক ফৰ ইণ্ডিভিজুৱেল ছাবজেক্ট আৰ প্ৰেছক্ৰাইবড। আৰু ইয়াতে উল্লেখ কৰি দিলে, গম পালে আপোনালোকে। আৰু লগতে কিছুমান মেইন ইম্পৰ্টেণ্ট কিছুমান কথা আছে, সেইখিনি জনাম।
আৰু লগতে ইয়াতে উল্লেখ কৰিছে ষ্টেটখিনি। লগতে আমাৰ অসমৰ 3 নম্বৰত আছে ইংলিছ, হিন্দী, আছামিজ, বেংগলী। অৰ্থাৎ আপোনালোকে যদি যোনটো লেংগুৱেজ জানিবলৈ মিডিয়াম অফ এক্সাম পাতিব, অৰ্থাৎ এক্সামটো আপোনালোকে ইংলিছ যদি চিলেক্ট কৰে ইংলিছত দিব পাৰিব, হিন্দী যদি চিলেক্ট কৰে হিন্দীটো দিব পাৰিব, আৰু তাতকৈ ভাল কথা অসমীয়া যদি আপোনালোকে পৰীক্ষাটো দিম বুলি অসমীয়াটো দিব পাৰিব, আৰু যিসকল বেংগলী হয় বেংগলী ভাষাটো দিব পাৰিব। সকলোখিনি উল্লেখ কৰি যিহেতু অসমৰ কাৰণেও ইয়াত পদ খালী আছে। আৰু লগতে পে' স্কেলটো বহুত ভাল দিছে। আৰু ফাৰ্ষ্টতে আপোনালোকে দিছে ইয়াতে উল্লেখ কৰিছে 17,900, আৰু লগতে ইয়াতে উল্লেখ কৰিছে 20,900। এনেধৰণে আপোনালোকৰ দৰমহাটো বাঢ়ি যাব, আৰু লগতে আপোনালোকৰ 47,000 দৰমহা হ'বগৈ। দ্য ষ্টাৰ্টিং বেচিক পে' ইজ ৰেজ, ইয়াতে উল্লেখ কৰিছে 19,900, 17,900 প্লাছ টু এডভান্স ইনক্ৰিমেণ্ট এডমিজিবল টু গ্ৰেজুৱেটছ। লগতে ইয়াতে ষ্টাৰ্টিং বেচিক পে'টো দিব আপোনালোকে 19,900, আৰু ইয়াতে সকলোখিনি গম পাইছে আপোনালোকে যে পে'টো যথেষ্টৰূপে ভাল দিছে পে' স্কেলটো। আৰু লগতে ইয়াতে উল্লেখ কৰিছে এপ্লিকেশ্যন ফিজ এণ্ড ইনচিমেশ্যন চাৰ্জ ন' ৰিফাণ্ডেবল, আৰু লগতে ইয়াতে উল্লেখ কৰিছে কেটেগৰী SC, ST, PWD, আৰু লগতে PWBD, ESM, DESM সকলে কোনো ধৰণৰ পে'মেণ্ট ফিজ দিব নালাগে। আৰু লগতে যদি আপোনালোকে জেনেৰেল OBC EWS হয় 750কৈ আপোনালোকে এপ্লিকেশ্যন ফিজটো দিব লাগিব। আৰু এপ্লাইটো আপোনালোকে অনলাইনতে হ'ব, ইতিমধ্যে অনলাইন ষ্টাৰ্ট হৈ আছে, আপোনালোকে এপ্লাই কৰিব পাৰে। মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আৰু কিছুমান কথা আছে যিখিনি আপোনালোকে এপ্লাই কৰাৰ সময়ত দৰকাৰ হ'ব। আৰু লগতে এক্সাম চেণ্টাৰ আমাৰ অসমৰ ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰত হ'ব। আপোনালোকে সকলোখিনি গম পাইছে, এক্সাম চেণ্টাৰৰ পৰা সকলোখিনি ডিটেইলছ গম পাব। ভিডিঅ'টো সকলোকে চাই থাকক। আৰু লগতে আমাৰ অসমৰ কাৰণে আহিছে যিহেতু নৰ্থ ইষ্টাৰ্ণ আছামৰ কাৰণে আছে 258টা পদ আছে। আপোনালোকে সকলোৱে এপ্লাই কৰিব, কাৰণ বহুত ভাল পদ হয়। বেংকৰ জগত আপোনালোকে ভাল ধৰণে যদি এক্সামটো দিয়ে নিশ্চিতৰূপে পাছ কৰা যথেষ্টৰূপে চান্সটো 100% আছে। আৰু লগতে আমি সকলোখিনি আপোনালোকৰ মাজত আলোচনা কৰিলোঁ। আৰু লগতে আপোনালোকে এটা কথা মনত ৰাখিব, যদি আপোনালোকে গ্ৰেজুৱেশ্যন কৰোঁতে অৰ্থাৎ স্নাতক বৰ্ষ যদি আপোনালোকে ছেমিষ্টাৰ শেষত আছে, তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব, ইয়াতে উল্লেখ কৰিছে গ্ৰেজুৱেশ্যন স্নাতক শেষ বৰ্ষৰ ছেমিষ্টাৰত আছে সেইসকল কেণ্ডিডেটে কৰিব পাৰিব। লগতে আৰু 30 তাৰিখ 11 মাহ 2022 আগত স্নাতক গ্ৰেজুৱেশ্যন হয়, তেতিয়া আপোনালোকে প্ৰমাণ হিচাপে কিবা দিব লাগিব। আৰু অনলাইন কৰোঁতে আপোনালোকৰ যিহেতু গ্ৰেজুৱেশ্যন চাৰ্টিফিকেট, অথবা যদি আপোনালোকে 30 তাৰিখ 11 মাহ 2022 আগতো স্নাতক ডিগ্ৰী কৰিছে, তেতিয়াও আপোনালোকে কিবা এটা প্ৰুফ দিব লাগিব। আৰু লগতে সকলোখিনি ডেট আপোনালোকে দিব লাগিব। আৰু গ্ৰেজুৱেশ্যন কৰাসকলে যিহেতু এপ্লাই কৰিব পাৰিব। তো ইমানেই ইনফৰ্মেশ্যন আছিলে। ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয়ৰূপে কমেণ্ট কৰিব, আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব সকলোখিনি আপডেট